তো হেল্ল' ফ্ৰেণ্ডছ নমস্কাৰ এণ্ড ৱেলকাম বেক টু মাই ইউটিউব চেনেল SJR Vlogs। বৰ্ণৰ পৰা এটা ভাল হেলমেট ল'ম বুলি ভাবি আছিলোঁ, তো ফাইনেলি এটা এক্সৰৰ ধুনীয়া হেলমেট এটা লৈ ল'লোঁ। তো আজি এই হেলমেটটো ধুনীয়াকৈ আনবক্সিং কৰি দেখাই আছোঁ আপোনালোকক। মইতো অলৰেডি বাৰু আনবক্সিং কৰি আছোঁ এই হেলমেটটো ধুনীয়াকৈ আনবক্সিং। তো বলক ফ্ৰেণ্ডছ আপোনালোকে মোৰ লগত আৰু চাই থাকক ভিডিঅ'টো একদম শেষলৈকে। লেটছ বিগিন। এইটোতো মোৰ আগৰ বাৰু হেলমেট আছিলে, এইটো ষ্টিডৰ হয়। এই হেলমেটটো আছিলে। তো এটা ধুনীয়া লোকেশ্যনৰ পৰা, এইটো হৈছে আমাৰ ছায়েন্স চিটিৰ ৰাস্তা হয়। এইটো দেখা পাইছে, এইটো এইফালে ছায়েন্স চিটি বনাই আছে ওপৰত। আপোনালোকে কেইদিনমানৰ পিছত ইয়াত হয়তো ভৱিষ্যতে আহিব, আজি 2-3 বছৰৰ পিছত হয়তো আপোনালোকে ইয়াতে আহিব লগা হ'ব পাৰে চাবৰ কাৰণে। ছায়েন্স চিটি ধুনীয়া বনাই আছে। তো এই ধুনীয়া লোকেশ্যনটোৰ পৰাই আমি ভিডিঅ'টো মানে হেলমেটটো ধুনীয়াকৈ আনবক্সিং কৰি আছোঁ। ইয়াৰ ভিতৰত কি আছে, ধুনীয়া এটা হেলমেট এক্সৰৰ হয়। তো চাই থাকক। এক্সৰৰ হেলমেট এক্সৰ। তো বক্সটো খোলাৰ লগে লগে এটা ধুনীয়া বেগৰ ভিতৰত এইটো হেলমেট। ৱাও, ধুনীয়া পেকিং দিছে, একদম মজা। তো এইটো হৈছে মেইন হেলমেটটো। ইয়াতে আৰু বাৰু কিবা কিবিলাক আছে, এইবিলাক আমাৰ দৰকাৰ নাই, এইটো ছাইডত ৰাখি দিলোঁ। তাৰপিছত ধুনীয়া এটা বেগ। ৱাহ, বেগটো মজা লাগিছে বস্তুটো। ৱাও ৱাও, ইয়াতে কি কৈছে, ইয়াৰ লগত দিছে এডাল ষ্ট্ৰিপ দিছে, মানে যিটো আমাৰ এই পিছফালে ইয়াত লাগিব। এইটো আপোনালোকক দেখাইছোঁ বাৰু লগাই পেলাই ধুনীয়াকৈ। এইটো থৈ দিছোঁ ছাইডত। আৰু ইয়াতে কি দিছে লগত, এইটো এটা কিবা দিছে বাৰু, এইটো ক'ত লাগে এইটো দেখাইছোঁ আপোনালোকক। তাৰপিছত মেইন হেলমেটটো এইটো। হেলমেটটোৰ ধুনীয়াকৈ আপোনালোকক চিনেমেটিক শ্বট এটা ধুনীয়াকৈ দেখাই দিলোঁ। তো ইয়াৰ ধুনীয়াকৈ কি ফিচাৰ্ছ আছে এই হেলমেটটোৰ ভিতৰত, মানে এই হেলমেটটো লোৱাৰ কি কাৰণ মোৰ গোটেইখিনি আপোনালোকক জনাই আছোঁ। এই হেলমেটটোৰ কি ফিচাৰ্ছ আছে, মানে ইয়াত পোনপ্ৰথমে দেখিব পাইছে আপোনালোকে, ইয়াত ডাবল ভাইজাৰ আছে। মানে এটাতো এইটো আপোনালোকে যিটো হোৱাইট গ্লাছ হয়, এইটো হোৱাইট ভাইজাৰ হয়, এইটো আমি ৰাতিও পিন্ধিব পাৰিম। মানে মোৰ আগৰ যিটো হেলমেট আছিল, মানে সেই হেলমেটটো এইটো যিটো হয়, এইটো মানে ৰাতি অলপ অসুবিধা হয়। দিনত বাৰু ঠিকে, ৰ'দৰ পোহৰত বাৰু ধুনীয়া সুবিধা হয়, কিন্তু এইটো ৰাতি পিন্ধাত মানে অলপ অসুবিধা হয়, কাৰণ যিটো গ্লাছখন পূৰা ব্লেক হয় মানে। তো ফাইনেলি এই হেলমেটটোত মানে হোৱাইট ভাইজাৰ, মানে পূৰা ক্লিয়াৰ ভাইজাৰ হয়। আৰু এই ভাইজাৰ যিটো গ্লাছ হয়, এই ভাইজাৰখন এণ্টি ফগ হয়। তো সেইটো এটা ইয়াৰ মানে এডভান্টেজ হয় ধুনীয়া এটা। ইয়াত মানে দুখন ভাইজাৰ আছে ন, এখন আৰু এইখন। তাৰপিছত দেখিব পাইছে ইয়াত আৰু এখন ভাইজাৰ আছে। ইয়াত ফালে মানে আপোনাৰ দেখিব পাইছে এইটো চুইচ হয়। এই চুইচটো দিলে এই যিখন ভিতৰৰ ভাইজাৰ হয়, এইখন ধুনীয়াকৈ নামি আহে। এইটো প্ৰটেকশ্যন হ'ব, ছানগ্লাছ টাইপৰ হয় এইখন মানে। আৰু ৰাতি যদি আপুনি ক'ৰবাত ৰাইড কৰে, তেতিয়া এইখন ধুনীয়াকৈ আমি উঠাই দিলে এইখন ধুনীয়াকৈ মানে ৰাতিও কামত দিব। আৰু ইয়াৰ লগত দিছে আপোনালোকে দেখিব পাইছে, ইয়াতে দিছে এইটো এডাল ধুনীয়া দিছে। তো এডাল এতিয়া আমি ধুনীয়াকৈ ইয়াত লগাব লাগিব। তো ফ্ৰেণ্ডছ, ধুনীয়াকৈ আমি এইটো লগাই দিলোঁ, ষ্ট্ৰিপডাল লগাই দিলোঁ ইয়াত ধুনীয়াকৈ। পূৰা ধুনীয়া লাগিছে ন চাবৰ কাৰণে হেলমেটটো। আৰু লগত এইডাল দিছিল, মানে যিটো এডাল আপুনি যদি এডাল নলগাই তেতিয়াহ'লে এইডাল লগাব পাৰে ধুনীয়াকৈ। এইটো আপোনাক যদি ডাঙৰ এডাল ভাল নালাগে, তো এডাল লগাব পাৰে। ইয়াৰ লগত এডাল দিছে, আমাক এডাল বাৰু দৰকাৰ নাই, আমি এডালে ধুনীয়া লাগিছে। যদি আপোনাক গৰম লাগে, ধুনীয়া এইবিলাক এয়াৰ সোমোৱাৰ কাৰণে এইবিলাক দিছে ধুনীয়াকৈ। দুইফালে দুটা আছে, আৰু লগত এইটো এটা দিছে মজাকৈ। আৰু ফ্ৰেণ্ডছ, ইয়াত মানে এটা ভাল ইণ্টাৰেষ্টিং বস্তু দিছে, মানে এইটো আপোনালোকে দেখিব পাইছে। ইয়াত এটা ধুনীয়া, ভগৱানে বাৰু সেইটো নকৰক, বাইচান্স কেতিয়াবা যদি এক্সিডেণ্ট হয়, তেতিয়া আপুনি যদি ইয়াতে এই ষ্টিকাৰকেইটা দিছে, আপোনাৰ যদি গ্ৰুপ হয় O পজিটিভ নে A পজিটিভ, এইটো যদি আপোনাৰ ধুনীয়াকৈ সেইমতে যদি ইয়াতে হেলমেটত লগাই লয়, তেতিয়াহ'লে বাইচান্স ভগৱানে নকৰক কেতিয়াবা যদি এক্সিডেণ্ট হয়, তেতিয়া আপোনাক মানে কি ব্লাডৰ হয়, কি মানে আপোনাক চিনি পোৱাত সুবিধা হ'ব। তাৰ কাৰণে এইকেইটা দিছে, এইকেইটা আপোনালোকে ধুনীয়াকৈ লগাই লৈ সেইমতে ড্ৰাইভ কৰিব পাৰে। এক্সৰৰ এইটো ধুনীয়া এটা ষ্টিকাৰ দিছে। ষ্টিকাৰটো যিহেতু মোৰ মুখখন অলপ ডাঙৰ হয়, তো হেলমেটটো অলপ টাইট হৈছে। ইয়াত সাইজত দিছে স্মল, মিডিয়াম, লাৰ্জ আৰু এক্সেল। আৰু এই হেলমেটটো মোৰ হৈছে এক্সেল যদিও মানে মোৰ অকণমান
মানে অলপ সৰু হৈছে আৰু সৰু মানে ঠিক সৰু বুলি ক'ব নোৱাৰি ঠিকে আছে কিন্তু মুখখন যিহেতু অলপ ডাঙৰটো তো এই পঞ্চবিলাক অলপ টাইট হৈছে মানে তো কেইদিনমান পিন্ধাৰ পিছত ধুনীয়াকৈ এডজাষ্ট হৈ যাব বাৰু তো এইটো পিন্ধাৰ আগতে ধুনীয়াকৈ এইবিলাক ষ্টিকাৰবিলাক গুচাই দিওঁ ধুনীয়াকৈ এইখন ধুনীয়াকৈ গুচাই দিলোঁ ৱাও পুৰা মজা বাৰু এইখন ধুনীয়াকৈ গুচাই দিছোঁ আৰু ইয়াৰ ভিতৰত এখন ধুনীয়াকৈ দিয়া আছে ইয়াত য়েলো এইখনো উঠাই দিব লাগিব বাপৰে ধুনীয়াকৈ এতিয়া পিন্ধি আছোঁ ইয়াক এতিয়া ঠিক আছে এণ্টি ফগ গ্লাছ হয় এইখন মানে এণ্টি ফগ হয় ধুনীয়া